গুৱাহাটী মহানগৰীত এতিয়া চলিছে জীৱজন্তুৰ প্ৰতিপালনৰ নামত বেহা। বাটৰ কুকুৰ প্ৰতিপালন কৰিবৰ বাবে খোলা আশ্ৰয়গৃহৰ কোনো পঞ্জীয়ন নাই। মহানগৰীৰ উজান বজাৰৰ এটা আশ্ৰয়গৃহত সংঘটিত হৈছে এক ঘটনা। প্ৰতিপালনৰ বাবে অনা কুকুৰৰ বেছি সংখ্যক কুকুৰে অভাৱত ভুগিছে খাদ্য। যত্নৰ অভাৱত ভোগা দুই এটা কুকুৰৰ মৃত্যু হৈছে। ৰোহন কলিতা নামৰ এজন লোকে উজান বজাৰৰ এটা ঘৰত খুলিছে জীৱ জন্তুৰ আশ্ৰয়গৃহ। আনকি যত্নৰ নামত টকা লৈ উঠাও হৈছে ৰোহন কলিতা। এই কথা জানিব পাৰি শনিবাৰে এই আশ্ৰয়গৃহটোত উপস্থিত হল পিপলছ ফৰ এনিমেলছৰ সদস্যসকল। তাৰ পৰা পাঁচটাকৈ কুকুৰ উদ্ধাৰ কৰাৰ লগতে তেওঁলোকে জানিবলৈ দিছে এটা কুকুৰৰ মৃত্যু হোৱাৰ কথা। ঘটনাটো কেন্দ্ৰ কৰি মহানগৰীৰ বহু লোকৰ মনত উদয় হৈছে প্ৰশ্ন, কোনে অনুমতি দিয়ে এনেধৰণৰ পঞ্জীয়ন নোহোৱা আশ্ৰয়গৃহ খুলিবলৈ? গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী মহানগৰীত এতিয়া চলিছে জীৱ জন্তুৰ প্ৰতিপালনৰ নামত বেহা। বাটৰ কুকুৰ প্ৰতিপালন কৰিবৰ বাবে খোলা আশ্ৰয়গৃহৰ কোনো পঞ্জীয়ন নাই। মহানগৰীৰ উজান বজাৰৰ এটা আশ্ৰয়গৃহত সংঘটিত হৈছে এক ঘটনা। প্ৰতিপালনৰ বাবে অনা কুকুৰৰ বেছি সংখ্যক কুকুৰে অভাৱত ভুগিছে খাদ্য। যত্নৰ অভাৱত ভোগা দুই এটা কুকুৰৰ মৃত্যু হৈছে। ৰোহন কলিতা নামৰ এজন লোকে উজান বজাৰৰ এটা ঘৰত খুলিছে জীৱ জন্তুৰ আশ্ৰয়গৃহ। আনকি যত্নৰ নামত টকা লৈ উঠাও হৈছে ৰোহন কলিতা। এই কথা জানিব পাৰি শনিবাৰে এই আশ্ৰয়গৃহটোত উপস্থিত হল পিপলছ ফৰ এনিমেলছৰ সদস্যসকল। তাৰ পৰা পাঁচটাকৈ কুকুৰ উদ্ধাৰ কৰাৰ লগতে তেওঁলোকে জানিবলৈ দিছে এটা কুকুৰৰ মৃত্যু হোৱাৰ কথা। ঘটনাটো কেন্দ্ৰ কৰি মহানগৰীৰ বহু লোকৰ মনত উদয় হৈছে প্ৰশ্ন, কোনে অনুমতি দিয়ে এনেধৰণৰ পঞ্জীয়ন নোহোৱা আশ্ৰয়গৃহ খুলিবলৈ? গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী মহানগৰীত এতিয়া চলিছে জীৱ জন্তুৰ প্ৰতিপালনৰ নামত বেহা। বাটৰ কুকুৰ প্ৰতিপালন কৰিবৰ বাবে খোলা আশ্ৰয়গৃহৰ কোনো পঞ্জীয়ন নাই। মহানগৰীৰ উজান বজাৰৰ এটা আশ্ৰয়গৃহত সংঘটিত হৈছে এক ঘটনা। প্ৰতিপালনৰ বাবে অনা কুকুৰৰ বেছি সংখ্যক কুকুৰে অভাৱত ভুগিছে খাদ্য। যত্নৰ অভাৱত ভোগা দুই এটা কুকুৰৰ মৃত্যু হৈছে। ৰোহন কলিতা নামৰ এজন লোকে উজান বজাৰৰ এটা ঘৰত খুলিছে জীৱ জন্তুৰ আশ্ৰয়গৃহ। আনকি যত্নৰ নামত টকা লৈ উঠাও হৈছে ৰোহন কলিতা। এই কথা জানিব পাৰি শনিবাৰে এই আশ্ৰয়গৃহটোত উপস্থিত হল পিপলছ ফৰ এনিমেলছৰ সদস্যসকল। তাৰ পৰা পাঁচটাকৈ কুকুৰ উদ্ধাৰ কৰাৰ লগতে তেওঁলোকে জানিবলৈ দিছে এটা কুকুৰৰ মৃত্যু হোৱাৰ কথা। ঘটনাটো কেন্দ্ৰ কৰি মহানগৰীৰ বহু লোকৰ মনত উদয় হৈছে প্ৰশ্ন, কোনে অনুমতি দিয়ে এনেধৰণৰ পঞ্জীয়ন নোহোৱা আশ্ৰয়গৃহ খুলিবলৈ? গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।